নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই অস্মিতা। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰুয়া চুতীয়া কাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। নামঘৰৰ বিষয়ববীয়া আৱেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে বিচাৰিলে ক্ষমা। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ মৃত্যুৰ সময়ত সৎকাৰৰ বাবে উপস্থিত নাছিল গাঁওবাসী। মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈহে সৎকাৰ কৰিছিল মৃতদেহ। গাঁওবাসীৰ এই কাণ্ডত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে নামঘৰৰ বিষয়ববীয়াৰ নিজ মনোভাৱক তীব্ৰ সমালোচনা কৰিছিল সচেতন মহলে। ইয়াৰ পিছতে নিজৰ ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল নামঘৰৰ বিষয়ববীয়াসকলে। এগৰাকী মহিলাৰ মৃত্যু হৈছিল, সৎকাৰলৈ নাহিল নামঘৰীয়া, অৰ্থাৎ স্থানীয় লোকসকলে এই কাৰ্য তেওঁলোকে নকৰিলে, সৎকাৰলৈ তেওঁলোক উপস্থিত নহ'ল। তেওঁলোকে উল্লেখ কৰিল যে মৃত মহিলাগৰাকীৰ স্বামীয়ে নামঘৰৰ কোনো কাম কাজৰ সৈতে জড়িত নাছিল, যদিওবা তেওঁলোকক পূৰ্বতে এনেধৰণৰ কোনো কথা কোৱা হোৱা নাছিল। আৰু এই বাতৰি যেতিয়া সংবাদ মাধ্যমত প্ৰচাৰ হ'ল, সচেতন মহলে যেতিয়া এই সমগ্ৰ ঘটনাক ধিক্কাৰ দিলে, গঞ্জনা দিলে, তাৰপিছতে এতিয়া ৰাইজ ওলাই আহিছে আৰু প্ৰতিক্ৰিয়াৰ পিছতে এতিয়া গাঁওবাসীয়ে ক্ষমা বিচাৰিছে। পৰিয়ালটোৰ প্ৰতি যি অবিচাৰ তেওঁলোকে কৰিলে, তাৰপিছতেই ক্ষমা বিচাৰিছে এই পৰিয়ালটোৰ ওচৰত আৰু সমাজৰ ওচৰত গাঁওবাসীয়ে। যিহেতু ছয়ৰ পৰা সাতজনীয়া এটা দল আছিল আৰু তেওঁলোকে ছয়ৰ পৰা সাতজনৰ কিছুসংখ্যক লোকেই তেওঁলোকে কৈছিল যে তেওঁক এটা শিক্ষা দিব লাগে। যিগৰাকী ব্যক্তি অহা নাছিল নামঘৰলৈ বা কাম কাজত অংশ লোৱা নাছিল, নামঘৰ বিভিন্ন কাম কাজত আৰু দক্ষিণা বা বৰঙণি দিয়া নাছিল, গতিকে তেওঁক শিক্ষা দিয়াৰ বাবেই এনেধৰণে পত্নীৰ সৎকাৰত উপস্থিত নাথাকিল। যি ঘটনা নিউজ এইটিনতো আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এতিয়া গাঁওবাসীয়ে বিচাৰিছে ক্ষমা, ভুল স্বীকাৰ কৰিছে ৰৰুয়া নামঘৰীয়া বাসীয়ে। ৰৰুয়া চুতীয়া কাৰী হাবুঙীয়া গাঁৱৰ ৰাইজে এতিয়া ক্ষমা বিচাৰিছে। যিখিনি কথা ওলাইছে কথাখিনি সম্পূৰ্ণ অসত্য, কিয়নো আমাৰ ৰাইজৰ কিছুমান নিয়ম থাকে, সেই নিয়ম অনুসৰি আমি একে ঠাই জেগাতে গোট খাই আমি সকলো তালৈ যাওঁ। সেই মৰ্মেই আমি খবৰ পোৱাৰ এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছোঁ। তাৰ আগতেই তেওঁলোকে তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীত নিবৰ কাৰণে উঠালেই। তথাপিতো আমি গৈ পোৱাত তেখেতসকলে কোৱা মতে আমি এফাকি ঘোষাৰে সৈতে আশীৰ্বাদ দি তেখেতসকলক ক'লোঁ আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নালাগে বুলি ক'লে। এইবিলাক আৱেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে, আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ। কৃষ্ণ, আমি শিক্ষা অৱশ্যে কথাটো এনেকুৱা হ'ল, আমি যিটো শিক্ষা বুলি কথাটো ওলাইছে, শিক্ষাটো অৱশ্যে মোৰ বহুত চিন্তা চৰ্চাৰ মাজত ভাগত ভাগৰ কাৰণেও চিন্তা চৰ্চা থাকিবও পাৰে বা কিবা কথা মোৰ ভুলো গ'ল বা সেই কথাটো কোৱাৰ কাৰণে মই সেইটো কাৰণে মই অসমবাসীৰ ওচৰত ক্ষমা ক্ষমা দিছোঁ। এই কথাটো যিটো ওলাই আছে এইটো ইয়াতে নিষ্পত্তি হ'ব লাগে, কাৰণ কিবা যদি ভুলাভুলি হৈছে তেখেতলোকেও আৱেগিক হৈ কিবা যদি কৈছে বা নামঘৰ ফালৰ পৰাও কিবা আৱেগিক হৈ কিবা ক'লে, গতিকে এইটো আজিয়ে ইমানতে সমাপ্ত কৰি যাতে এইটো আকৌ বেছি বাহুল্য নহয় আৰু আমাৰ আঞ্চলিকভাৱে যদি সুকলমে পাৰ হয়, তাৰ বাবে মই আঞ্চলিকৰ ফালৰ পৰাও মই অসমবাসী ৰাইজৰ ওচৰত এইটো মানে এটা ক্ষমা প্ৰাৰ্থনাৰে সামৰণি মাৰিছোঁ। আৰু তেওঁলোকে এনেদৰে ক্ষমা বিচাৰিছে। উল্লেখ কৰিব পাৰি যে ৰৰুয়াৰ যোৰহাটৰ এই ৰৰুয়া হাতীচুবীয়াকাৰী যি গাঁৱত আছিলতে এই মহিলাগৰাকী আৰু তেওঁৰ হঠাতে মৃত্যু হৈছিল অনিতা পেগু শইকীয়া নামৰ এই মহিলাগৰাকীৰ। আৰু বুধবাৰ বিয়লিৰ ভাগত মৃত্যু হৈছিল এই মহিলাগৰাকীৰ। মহিলাগৰাকীৰ সৎকাৰৰ বাবে গাঁওবাসীয়ে অনুনয় বিনয় কৰিছিল, তাৰপিছতো কিন্তু গাঁওবাসী অহা নাছিল। মহিলাগৰাকীৰ স্বামীয়ে স্থানীয় নামঘৰৰ কাম কাজত জড়িত নথকাৰ বাবে নামঘৰ সমিতিৰ পুলিন গগৈ নামৰ লোকজনৰ নিৰ্দেশতে স্থানীয় লোকসকলে মৃতদেহ সৎকাৰ কৰাত আগভাগ লোৱাৰ পৰা বিৰত থকাৰ অভিযোগ তুলিছিল ভুক্তভোগী পৰিয়ালটোৱে। আৰু ইয়াৰ পিছতে বহু পলমকৈ পৰিয়ালৰ লোকে শ্মশানলৈ নি সৎকাৰ কৰিছিল মৃতদেহ। মহিলাগৰাকীৰ স্বামীয়ে নামঘৰৰ কাম কাজত সহযোগ নকৰিলেও পৰিয়ালটোৰ বাকী সদস্যসকল কিন্তু নামঘৰৰ কাম কাজৰ সৈতে ঠিকেই জড়িত আছিল। কিন্তু অনিতা পেগুৰ স্বামীৰ প্ৰতি হঠাৎ এই আক্ৰোশমূলক সিদ্ধান্তই সকলোকে হতচকিত কৰি তোলে। ঘটনাৰ বাতৰি সম্প্ৰচাৰৰ পিছতে বিভিন্ন মহলত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পিছত নামঘৰৰ বিষয়ববীয়াসকলে ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল।
যে দাদা কি হৈছে, যে মোৰ ঘৰত ডেড বডি পৰি আছে, আপোনালোকে নামঘৰত সন্মুখত কি কৰিছে? বোলে আমি যাব নোৱাৰোঁ নহয় এনেকৈ। বোলো কিয়? বোলে তোমালোকৰ যিজনী ঢুকাল তাইৰ হেনো মানুহজনে নামঘৰলৈ খৰি কাটিবলৈও নাহে, মাটি চপৰা এটা তুলিবলৈও নাহে। মই বোলো আৰু কিবা নাই শুনিব, মই বোলো তেতিয়া কিবা ডাঙৰ কিবা অপৰাধ কৰিছে নেকি? বোলে নাই কৰা। আমাৰ ঘৰৰ মানুহক আপোনালোকে এৰি থৈছে নেকি, এৰি থৈছে বুলি জনাইছিল নেকি? বোলে নাই থোৱা, এৰাও নাই মানে। তাৰপৰা চানা বৰঙণি আনি আছে, বোলে আনি আছোঁ। তেতিয়াহ'লে সাধাৰণ মাটি এচপৰা তোলা, খৰি এডাল নকটাৰ কাৰণে আপোনালোকে ইমান ডাঙৰ ডিচিশ্যন এটা কেনেকৈ ল'ব পাৰিলে? আপোনালোকে সেই ল'ৰাটোক কিবা খৰচা এটা লৈ লওক, যে তই নাহ, তোৰ কাৰণে তই আমাক ইমানটো পইচা দিব লাগিব দেই, আমি হাজিৰা ধৰিব লগা হৈছে, তেনেকুৱা এটা আপোনালোকে কিবা এটা কৰিব লাগিছিলে। কিন্তু তেওঁলোকে নহয়, তেওঁলোক একদম অটল বোলে তাক হেনো শিক্ষা এটা দিছোঁ। সি ডাইৰেক্ট কৈছে, সি এতিয়া কেনেকুৱা লাগিছে তাৰ, ৰাইজক লাগেনে নালাগে, কেনেকুৱা পাইছে, শিক্ষা এটা দিছোঁ তাক। তেখেতসকলে ইতিমধ্যে গম পাইছে যে তেখেতসকলে ডাঙৰ ভুল কৰিলে। এতিয়া তেওঁলোকে ক্ষমা বিচাৰিছে, অসমবাসী ৰাইজক ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছোঁ। কিন্তু তেওঁলোকে অলপমান মিছা কথাৰ আশ্ৰয় লৈছে। এক নম্বৰ কথা হ'ল, তেওঁলোক আমাৰ বোৱাৰীজনী হৈছিল মিচিং সম্প্ৰদায়, কিন্তু আমি আমাৰ ধৰ্মৰ মতে যিখিনি কৰিব লাগে, যেনেকৈ কিবা তুলি ল'ব লাগে, সেইখিনি তেওঁলোকেই কৰি লৈছিল। কৰি লৈ এতিয়া কৈছে যে মিচিং নিয়মত তাইক আমি এম্বুলেঞ্চত তুলি থ'লোঁ। এতিয়া তেওঁলোক নহাৰ পিছত ময়ে কৈছিলোঁ, আমি যেনেকৈ জানিছিলোঁ তেনেকৈয়ে কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ, আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া, তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম। সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি ডেড বডিটো নুচুব নেকি, নে নাকান্দিব নেকি? তেওঁলোকে মাত্ৰ কান্দিছিল। তেওঁলোকৰ এজন ভায়েকে কৈছিলহে যে আপোনালোকৰ, যিহেতু আপোনালোকৰ ঘৰৰ বোৱাৰী, যিমান যি কৰিব লগা আছে সকলো আপোনালোকেই কৰিব লাগিব। এতিয়া আমাৰতো একো কথা নাই, আমাৰ বাই আৰু গুচি গ'ল, এতিয়া মোকেই কৈছিল বৌ আপোনাৰ ওপৰতে গোটেইখিনি। এতিয়া সেই ভকতে নামঘৰৰ ভিতৰত এটা একেবাৰে মিছা কথা ক'লে, আমি মিচিং নিয়মত একো কাম কৰা নাই, সেইটো এক নম্বৰতে মই নাকচ কৰিলোঁ। আমাৰ ফালৰ পৰা আমাৰ ক'বলগা একোৱেই নাই, তেখেতসকলক আমি ইতিমধ্যে মাফ কৰি দিছোঁ, ৰাইজতকৈ উদ্ধাৰ কোনোৱেই হ'ব নোৱাৰে। কিন্তু এনেদৰে মিছাৰো আশ্ৰয় কেতিয়াও নল'ব। আৰু এয়া এগৰাকী মহিলাৰ, তেওঁৰ আত্মীয় ভাইষ্য গৌতম আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। গৌতম, আচলতে এতিয়া দুটা পক্ষই দুটা নিজৰ কথা ব্যক্ত কৰিছে, য'ত নামঘৰৰ ভিতৰৰ পৰাই য'ত নামঘৰ সেই লোকে আৰু গাঁওবাসীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে মিচিং সম্প্ৰদায়ত তেওঁলোকৰ সৎকাৰ কৰা হ'ল, গতিকে তাত তেওঁলোক উপস্থিত থাকিব নোৱাৰিলে। গতিকে আচলতে সমগ্ৰ ঘটনাটো কি আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, শেহতীয়া খবৰ। হয় নিশ্চয়কৈ ৰশ্মিতা চাওক, যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত যেতিয়া সমগ্ৰ ৰাজ্যজুৰি এটা বিতৰ্কৰ সৃষ্টি হৈছিলে, তাৰ পাছতে পুনৰ সেই গাঁওবাসী আমাৰ সৈতে যোগাযোগ কৰিলে। যোগাযোগ কৰাৰ পাছত চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ যি সংশ্লিষ্ট নামঘৰৰ ৰাইজে আজি সেই কথা স্পষ্ট কৰিলে যে কিছু ভুল বুজাবুজি হৈছিলে দৰাচলতে। তেওঁলোকৰ লোকসকলেও তেওঁলোকে কোৱা অনুসৰি যে বিভিন্ন কামত ব্যস্ত আছিলে, আৰু যেতিয়া তেওঁলোকৰ শ্মশানলৈ সৎকাৰৰ বাবে নিবলৈ যো জা চলাইছিলে, তাৰ কিছু পলমকৈ তেওঁলোক গৈছিলে। যোৱাৰ পাছত তেওঁলোকে আশীৰ্বাদ দিছে বুলি তেওঁলোকে জানিবলৈ দিছে, আৰু সেইটো স্বীকাৰো কৰিছে যে আবেগৰ বশৱৰ্তী হয় তাৰে দুই এজনে যি মন্তব্য কৰিছিলে যে তেওঁৰ স্বামীয়ে, মৃত মহিলাগৰাকীৰ স্বামী নামঘৰৰ সৈতে জড়িত নোহোৱাৰ বাবে যে এনেধৰণে শিক্ষা পাব লাগে বা এনেধৰণে মিটিং কৰিব ইত্যাদি তেনে কিছু ভাষ্য আগবঢ়াইছিলে, তাৰ বাবে তেওঁলোকে অনুতপ্ত, আৰু সেই কথাৰ বাবে তেওঁলোকে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে যাতে এই ইয়াকে লৈ আৰু বিতৰ্ক হ'ব নালাগে, বা তেওঁলোকৰ যিটো পৰিয়ালক কেন্দ্ৰ কৰি যা যি ভুক্তভোগী পৰিয়ালটো, সেই পৰিয়ালটোৰ সৈতেও তেওঁলোকে একেলগে সমাজত সমাজ পাতি বা সেই নামঘৰৰ যিটো তেওঁলোকো সদস্য হয়, এই বিতৰ্কটো মুঠতে ইমানতে সমাপ্তি হোৱাটো বিচাৰিছে। আৰু তাৰ পাছত আমি যেতিয়া পুনৰ সেই ভুক্তভোগী পৰিয়ালটো অৰ্থাৎ প্ৰয়াত অনিতা পেগু শইকীয়াৰ বাসগৃহলৈ গৈছিলোঁ, তাতো তেওঁলোকে সেই কথাই কৈছে, এটা কথা স্পষ্ট কৰি দিছে যে যিটো ভুল বুজাবুজি হ'ব নালাগে, যে কোনো মিচিং সম্প্ৰদায়ৰ ৰীতি নীতি অনুসৰি দাহ সংস্কাৰ কৰা হোৱা নাছিলে, আৰু আৰু ইতিমধ্যে তেওঁলোকে ভুল ক্ষমা বিচাৰিছে গৌতম, কিন্তু তাৰপিছত মিথ্যাচাৰ কিয় আশ্ৰয় ল'বলগীয়া হ'ল গৌতম? হয় নিশ্চয় সেই ভুল বুজাবুজি এটা নিশ্চয় সৃষ্টি হৈ থাকিব পাৰে, কিয়নো আপুনি জানেই যে সমাজ ব্যৱস্থা, বিশেষকৈ অসমীয়া গ্ৰাম্যাঞ্চলত যি সমাজ ব্যৱস্থা আছে তাত এনেধৰণৰ কিছু ৰীতি নীতি থাকে, তাকে লৈ কিছু ভুল বুজাবুজি হয়তো সৃষ্টি হৈছিলে। কিন্তু সেয়া উপলব্ধি কৰিছে সকলোৱে, আৰু 122খন গাঁৱক লৈ তেওঁলোকৰ ভাগৱত পাঠ অনুষ্ঠান আছে অতি
শীঘ্ৰে সেয়া অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে সকলোৱে মিলিজুলি একেলগে যিখিনি ভুল বুজাবুজি বা যিখিনি তেওঁলোকৰ মাজত কিছু মতানৈক্য হৈছিলে সেয়া দূৰ কৰি তেওঁলোকে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে আৰু এই পৰিয়ালটোৱেও তেওঁলোকে বৈজ্ঞানতা হিচাপে এই কথা আমাক জনাইছে যে জ্যেষ্ঠসকলে তেওঁলোকৰ পৰিয়ালৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিব নালাগে যে তেওঁলোকে সেইখিনি কথা ধৰি থকা নাই যি হৈ গ'ল হৈ গ'ল গতিকে ইমানতে তেওঁলোকক সেই বিষয়টো নিষ্পত্তি হোৱাটো বিচাৰিছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যি শ্ৰাদ্ধ ইত্যাদি অনুষ্ঠিত হ'ব তালৈ যাতে সেই নামঘৰৰ ৰাইজে সহযোগিতা আগবঢ়ায় কিয়নো সকলোৱে সমাজ পাতি বসবাস কৰিব লাগিব আৰু সকলোৱে বিষয়টো এনেদৰেই নিষ্পত্তি হোৱাটো বিচাৰিছে আৰু নামঘৰীয়া যিকেইগৰাকী ব্যক্তিয়ে এনেধৰণৰ কথা কৈছিলে তেওঁলোকো ইয়াৰ বাবে অনুতপ্ত বুলি কৈছিলে কাৰণ তেওঁলোকে কৈছে তেওঁলোক বহুত ব্যস্ত আছিলে আৰু এইখিনি যদি কৈছিলে তেওঁলোকে সেয়া কথা ক'ব নালাগিছিলে তাৰ বাবে অনুতপ্ত আৰু তাৰ বাবে তেওঁলোকে ক্ষমা প্ৰাৰ্থনা কৰিছে গৌতম সকলো এতিয়া আচলতে ভুল বুজাবুজি সেয়া দূৰ হওক আমি সেয়াকে বিচাৰিছোঁ কিন্তু যি কথা কোৱা হৈছিল গৌতম যে ছয় সাতজনীয়া কিছু সংখ্যক লোকৰ বাবে আচলতে তেওঁলোকৰ মাজত ভুল বুজাবুজি হ'ল গতিকে সেই ব্যক্তি কেইগৰাকীও এতিয়া এনেধৰণৰ যি ঘটনা সংঘটিত হ'ল তাত অনুতপ্ত হৈছেনে তেওঁলোক যিসকলৰ বাবে এই সমগ্ৰ ঘটনা আচলতে সংঘটিত হ'ল হয় হয় নিশ্চয়কৈ ৰশ্মিতা যেতিয়া বাতৰি সম্প্ৰচাৰ হ'ল সেই লোকসকলে আমাক দৰাচলতে ফোন কৰি মাতিছিলে আৰু যিকেইগৰাকীয়ে মন্তব্য দিছে তাৰ এগৰাকীক বাদ দি বাকী দুগৰাকী ব্যক্তি হৈছে আৰু পুলিন গগৈ নামৰ ব্যক্তিগৰাকীয়েও তেওঁ অতিকৈ অনুতপ্ত তেখেতে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে আৰু এগৰাকী অতি বৰ্ষীয়ান লোক হয় আৰু তেওঁ কৈছে যে মোৰ মুখৰ পৰা ওলাই গ'ল এনেধৰণৰ কিছু কথা মই এনে এইটো উদ্দেশ্য কৰি ক'ব বিচৰা নাছিলোঁ ইত্যাদি ইত্যাদি তেনেধৰণৰ বিভিন্ন ধৰণে তেওঁ নিজৰ যি অনুতপ্ত সেই কথা তেওঁলোকে তেওঁ প্ৰকাশ কৰিছে আৰু নামঘৰৰ বাকীসকল সদস্যও সেই কথা কৈছে যে এই বিতৰ্কটো আৰু তেওঁলোকে কোনো পৰ্যায়ে আগবঢ়াব নিবিচাৰে আৰু ইয়াতে ইয়াৰ নিষ্পত্তি হোৱাটো বিচাৰিছে আৰু তেওঁলোকে ক্ষমা প্ৰাৰ্থনা কৰিছে আৰু তেওঁলোকৰ ইয়াৰ পৰৱৰ্তী পৰ্যায়ৰ যি ভাগৱত পাঠ অনুষ্ঠান আছে সেই তালৈ সকলোকে মিলিজুলি গোটেই নামঘৰৰ কাম কাজসমূহ আগবঢ়াই লৈ যাবলৈ বিচাৰিছে ধন্যবাদ জনাইছোঁ আমি বিচাৰিছোঁ যে এনেধৰণৰ ভুল বুজাবুজি যি সৃষ্টি হৈছিল সেই ভুল বুজাবুজি নাইকিয়া হওক আৰু ইতিমধ্যে অনিতা পেগু শইকীয়াৰ সৎকাৰলৈ অহা নাছিল যিসকল ৰাইজ তেওঁলোকে ইতিমধ্যেই ভুল বুজি পাইছে নিজৰ আৰু ইতিমধ্যেই গাঁওবাসীয়ে ক্ষমা বিচাৰিছে এই বাতৰি নিউজ 18ৰ সম্প্ৰচাৰ হৈছিল আৰু বিভিন্ন মহলে ক্ষমা ইতিমধ্যে ধিক্কাৰ দিছিল এই ঘটনাত এতিয়া চুতীয়া হাবিৰ এই গাঁৱৰ ৰাইজে ইতিমধ্যেই নিউজ 18ৰ জৰিয়তে অসমবাসীৰ ওচৰত বিচাৰিছে ক্ষমা প্ৰাৰ্থনা আৰু লগতে পৰিয়ালটোৰ ওচৰতো ক্ষমা বিচাৰিছে এই গাঁওবাসীয়ে গাঁও চহৰ জিলাৰ খবৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল প্ৰায় 500 প্ৰজাতিৰ ভিন ভিন উদ্ভিদ কেইবাটাও প্ৰজাতিৰ অৰ্কিড কোকৰাঝাৰৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ উত্তৰ অংশ আৰু কচুগাঁও সংৰক্ষিত বনাঞ্চলখনক লৈ গঠিত 422 বৰ্গ কিলোমিটাৰ জোৰা অসমৰ ষষ্ঠ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰম্ভ কৰি ভূটানৰ অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানক সামৰি চিৰাং ৰিপু সংৰক্ষিত অঞ্চললৈকে মুঠ 6টা সংৰক্ষিত অঞ্চলক সামৰি ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানে গঠন কৰিছে এটা বৃহৎ বন্যপ্ৰাণী কৰিডৰ ৰাইমনাই অসমৰ পৰ্যটন উদ্যোগৰ বাবে মুকলি কৰি দিছে এখন নতুন দুৱাৰ অসমৰ পৰ্যটন বিভাগে ৰাইমনাৰ জৈৱ বৈচিত্ৰ্যৰে গঢ়ি তুলিব পাৰে পৰ্যটকৰ আকৰ্ষণৰ নতুন ক্ষেত্ৰ ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা শহীদুল হক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমি 1,00,000 নিযুক্তিৰ রূপালী যাত্রা আমি আরম্ভ করি 1,00,000 নিযুক্তির রাজ্য সরকারের বৃহৎ প্রতিশ্রুতি আটাইতো ভাল খবর এইটাই হব যে 1,00,000 নিযুক্তির পথটো প্রশস্ত হয়ে যাব আর 1,00,000 নিযুক্তির ক্ষেত্রে আন এক বৃহৎ পদক্ষেপ রাজ্য সরকার এইবার শিক্ষা বিভাগত বৃহৎ নিযুক্তি শিক্ষা বিভাগে মুকলি করিলে হাজার হাজার শিক্ষকর পদর বিজ্ঞাপন এক বৃহৎ নিযুক্তির বিজ্ঞাপন প্রকাশ করেছে রাজ্যের শিক্ষা বিভাগে মুঠ 8,673 শিক্ষকর পদর শিক্ষা বিভাগের বিজ্ঞাপন প্রকাশ ইয়ারে 7,249 স্নাতক শিক্ষকর পদ আর 1,424 স্নাতকোত্তর শিক্ষকর পদ খালি হয়ে আছে
আৰু ইয়াৰ লগে লগে এতিয়া মুখত হাঁহি বিৰিঙি উঠিছে চাকৰি প্ৰত্যাশীসকলৰ মাজত। আৰু তাতোকৈ ডাঙৰ কথা যে এইবাৰ টেটৰ পৰিৱৰ্তে এটা নতুন ব্যৱস্থাৰ জৰিয়তে নিযুক্তি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে। ৰাজ্যত প্ৰথমবাৰলৈ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ ব্যৱস্থা। এই ৰিক্ৰুইটমেণ্ট টেষ্টত উত্তীৰ্ণ হ'লে পোনপটীয়াকৈ শিক্ষকৰ চাকৰি লাভ কৰিব প্ৰাৰ্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰা এই 8673টা খালী পদৰ বাবে আবেদন কৰিবৰ বাবে অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে। ইয়াৰ বাবে www.madhyamik.assam.gov.in-ত গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে। উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত। আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো 1750টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। 1750টা সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে। সৰ্বমুঠ 10,000 শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই 8,000ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন। আমি 1,00,000 নিযুক্তিৰ ৰূপোৱালী যাত্ৰা আমি আৰম্ভ কৰিম। 1,00,000 নিযুক্তিৰ ৰাজ্য চৰকাৰৰ বৃহৎ প্ৰতিশ্ৰুতি। আটাইতকৈ ভাল খবৰ এইটোৱে হ'ব যে 1,00,000 নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব। আৰু কাজিৰঙাত পৰ্যটকৰ বাহনলৈ চুচা এশিঙীয়া গঁড়ৰ। পৰ্যটকৰ বাহন দেখি চুচালৈ গড়ে। কাজিৰঙাৰ কহৰা বনাঞ্চলত ভৈচামাৰি এলেকাত সংঘটিত হৈছে এই ঘটনা। গঁড়ৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো। এক্সক্লুচিভ দৃশ্যক আমি দেখুৱাইছো। এনেদৰে এতিয়া কাজিৰঙাত পৰ্যটকৰ বাহনলৈ এশিঙীয়া গড়ে ললে চুচা। পৰ্যটকৰ বাহন দেখি এনেদৰে চুচা ললে এশিঙীয়া গড়ে। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ ভৈচামাৰি এলেকাত এই ঘটনা সংঘটিত হৈছে। এটা প্ৰকাণ্ড গড় এনেদৰে চুচা লোৱা পৰিলক্ষিত হৈছে পৰ্যটকৰ বাহনলৈ আৰু গড়ৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো। কেমেৰাত বন্দী হৈছে শিহৰণকাৰী দৃশ্য। পৰ্যটকৰ সন্মুখত এনেদৰে এশিঙীয়া গড়ৰ এই ৰণচণ্ডী মূৰ্তি। পৰৱৰ্তী সময়ত জনাঞ্চলৰ ভিতৰলৈ প্ৰৱেশ কৰে গড়টোৱে। কিন্তু কাজিৰঙাত পৰ্যটকৰ বাহনলৈ এনেদৰে চুচা লৈছিল এটা এশিঙীয়া গড়ে। কহৰা বনাঞ্চলৰ ভৈচামাৰি এলেকাত এই ঘটনা সংঘটিত হৈছে। যিহেতু পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল যে পৰ্যটকৰ বাহন বন্য জীৱ জন্তুৰ বিচৰণ ভূমি নিচেই কাষলৈ গুচি যোৱাৰ বাবে এনেধৰণে কেতবোৰ ঘটনা সংঘটিত হয়। তেওঁলোক কেতিয়াবা ভীতিগ্ৰস্ত হৈ পৰে বা কেতিয়াবা এনেদৰে এক আক্ৰোশমূলক ৰূপ লোৱাও বা উগ্ৰ ৰূপ ধাৰণ কৰাও পৰিলক্ষিত হয়। কাজিৰঙাত এনেদৰে পৰ্যটকৰ বাহনলৈ চুচা লয় এটা প্ৰকাণ্ড এশিঙীয়া গড়ে। কাজিৰঙাত এনেধৰণে এটা পৰ্যটকৰ দল গৈছিল পৰিভ্ৰমণৰ বাবে কহৰা বনাঞ্চলৰ ভৈচামাৰি এলেকাত। এনেদৰে কাজিৰঙাৰ এই গড়টোৱে পৰ্যটকৰ বাহনলৈ চুচা লোৱা পৰিলক্ষিত হয়। যান বাহন চালকৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ নতুন আইনক বিৰোধিতা কৰিছে দিবানৈশ বাছ চালকসকলে। নতুন আইনৰ মতে কোনো লোকৰ দুৰ্ঘটনাত মৃত্যু হলে বাহনৰ চালকে 5 বছৰ সশ্ৰম কাৰাদণ্ড ভুগিব লাগিব, লগতে 10,00,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব, যাৰ বাবে এতিয়া জাঙুৰ খাই উঠিছে দিবানৈশ বাছ চালকসকল। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত আঘাতপ্ৰাপ্ত লোকক ততাতৈয়াকৈ নিব লাগিব চিকিৎসালয়লৈ, তাৰপিছত জনাব লাগিব আৰক্ষী। এনেধৰণে তেওঁলোকে কেতবোৰ দাবী লৈ আছে। আৰু যান বাহন চালকসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ নতুন আইন আৰু যিখন আইনৰ বিৰোধিতা কৰিছে দিবানৈশ চালকসকলে, তেওঁলোকে নতুন দাবী কিছুমান লৈছে। নতুন আইনৰ মতে কোনো লোকৰ দুৰ্ঘটনা মৃত্যু হ'লে বাহনৰ চালকে 5 বছৰ সশ্ৰম কাৰাদণ্ড ভুগিব লাগিব, লগতে 10,00,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব, যাৰ বাবে এতিয়া জাঙুৰ খাই উঠিছে দিবানৈশ বাছ চালকসকল। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত আঘাতপ্ৰাপ্ত লোকক ততাতৈয়াকৈ নিব লাগিব চিকিৎসালয়লৈ, তাৰপিছত জনাব লাগিব আৰক্ষীক। এইসমূহ যি নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে তাক লৈ এতিয়া এনেদৰে খৰ্গহস্ত হৈ পৰিছে খঙত
হাতি পৰিছে এইসকল দিবানৈশ চালক। তেওঁলোকে এই আইনৰ বিৰোধিতা কৰিছে আৰু প্ৰতিবাদী কাৰ্যসূচী বন্ধ কৰিছে। অনিৰ্দিষ্টকাললৈ দিবানৈশ বাছ চালকসকলে প্ৰতিবাদ সাব্যস্ত কৰাৰ কথা ঘোষণা কৰিছে। আনহাতে দুৰ্ঘটনাৰ পিছত একাংশ স্থানীয় লোকে চালকক প্ৰাণে মৰাৰ চেষ্টা চলায়। তেনে সময়ত বাছ চালকৰ সুৰক্ষাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিব বুলি এম ভি আই তথা পৰিবহণ বিভাগক প্ৰশ্ন সুধিছে চালকসকলে। চালকজনে সুৰাপান কৰিছে নেকি সেয়া পৰীক্ষা কৰে, কিন্তু বাহনখনৰ ব্ৰেক বা ব্ৰেক অইল আছে নে নাই কোনোদিনে পৰীক্ষা নকৰে। বহু পৰিবহণ বিষয়াই এখন বাহনৰ কাৰিকৰী দিশসমূহেই নাজানে। যদি এই আইন বলপূৰ্বকভাৱে জাপি দিয়া হয় তেনেহ'লে আগন্তুক সময়ত অনিৰ্দিষ্টকাললৈ দিবানৈশ বাছ বন্ধ কৰিবলৈ বাধ্য হ'ব চালকসকল। এনেধৰণে এতিয়া নতুন যিখন আইন আনিছে সেই নতুন আইনৰ ৰূপায়ণৰ পূৰ্বে এনেদৰে দিবানৈশ বাছ চালকসকলে তেওঁলোকৰো নিজৰ কিছু দাবী কথা উল্লেখ কৰিছে বা তেওঁলোকৰ প্ৰশ্ন কিছু আছে য'ত তেওঁলোকে সুধিছে যে দুৰ্ঘটনাৰ পিছত যিহেতু স্থানীয় ৰাইজে যেতিয়া হাতত আইন তুলি লয়, যেতিয়া চালকক আক্ৰমণ কৰিবলৈ যায় বা প্ৰাণে মৰাৰ চেষ্টা চলায়, তেতিয়া তেনে সময়ত বাছ চালকৰ সুৰক্ষাৰ বাবে পৰিবহণ বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিব, চালকজনে মদ্যপান কৰিছে নে নাই সেয়া পৰীক্ষা কৰা হয়, কিন্তু বাহনখনৰ ক্ষেত্ৰত বাহনখনৰ কাৰিকৰী দিশসমূহ ঠিক আছে নে নাই, ব্ৰেক বা ব্ৰেক অইল আছে নে নাই সেইসমূহ কোনোদিনে পৰীক্ষা কৰা নহয়। বহু পৰিবহণ বিষয়া আকৌ এখন বাহনৰ কাৰিকৰী দিশসমূহো নাজানে, কেৱল মাত্ৰ চালকজনৰ ওপৰতে কিছু আইন জাপি দিয়াৰ ক্ষেত্ৰত তেওঁলোকে এনেধৰণে তেওঁলোকৰ কথাসমূহ ব্যক্ত কৰিছে। যদি এই আইন বলপূৰ্বকভাৱে জাপি দিয়া হয় তেনেহ'লে আগন্তুক সময়ত অনিৰ্দিষ্টকাললৈ দিবানৈশ বাছ বন্ধ কৰিবলৈ বাধ্য হ'ব বুলি চালকসকলে উল্লেখ কৰিছে। নতুন আইনখনত কি কি আছে আমি জনাইছোঁ যে দুৰ্ঘটনাৰ পিছতেই বাছ যদি দুৰ্ঘটনাত পতিত হয় তেতিয়াহ'লে লগৰ লগে তেওঁলোকে আৰক্ষীক জনাব লাগিব। দুৰ্ঘটনাৰ কোনো লোকৰ মৃত্যু হ'লে তেওঁলোকক 10 বছৰ সশ্ৰম কাৰাদণ্ড দিয়া হয়, 5 বছৰ ক্ষমা কৰিব, 5 বছৰ সশ্ৰম কাৰাদণ্ড ভুগিব লাগিব চালকে, লগতে 10,00,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব বাছখনৰ চালকে। এক্সিডেণ্ট মানে কেতিয়াও কৰোঁ বুলি নকৰে, এক্সিডেণ্ট হৈ যায়। মানুহ এজন ঢুকাই গ'ল আপোনাৰ গাড়ীত, আপুনি গৈ পুলিচ থানাত যেতিয়া ৰিপৰ্ট কৰি দিয়ে তাৰপিছত মালিক আহে, জামিন লৈ পেলাই আপুনি ওলাই আহিব পাৰে, তাৰপিছত কেছ কাছাৰী যি লাগে লাগে, ইঞ্চুৰেঞ্চ কোম্পানী আহে, যি ক্ষতিপূৰণ হয় দিয়ে। এতিয়া এনেকুৱা হৈ গ'ল, আপোনাৰ যদি মানুহজন মৰি গ'ল লগালগ নন বেলেবল হৈ যায় কেছটো, আৰু গুৰুতৰ জখমো যদি হয় নন বেলেবল হৈ যায় কেছটো, আৰু নন বেলেবল হোৱাৰ লগে লগে যেতিয়ালৈকে ইয়াৰ প্ৰমাণ নহয় তেতিয়ালৈকে ড্ৰাইভাৰজন জেলত থাকিব, এইটো আটাইতকৈ ডাঙৰ ৰিস্ক ফেক্টৰ এটা আমাৰ আহি গ'ল। আৰু যদি নেগলিজেঞ্চৰ কাৰণে এক্সিডেণ্ট হয় মানে এইটো এতিয়া কোনে প্ৰমাণ কৰিব সেইটো আমি নাজানো, সেইমতে স্পটত কোন থাকিব সেইটো যদি প্ৰমাণ হয় তেনেহ'লে আপোনাৰ 10,00,000 টকা ফাইন আৰু 10 বছৰ মেক্সিমাম আপোনাৰ কাৰাদণ্ড হ'ব পাৰে। এইটো আমাৰ কাৰণে আচলতে কোনো প্ৰত্যেক গ্ৰহণযোগ্য নহয়, যিহেতু আমি প্ৰত্যেক দিনাই 100 মাইল কিলোমিটাৰ গাড়ী চলাওঁ, কেতিয়াবা হৈ যাব পাৰে, কিবা এটা কাৰণত হৈ যাব পাৰে, আমিতো জানিব যে এটা জীৱ হত্যা কৰিব নিবিচাৰোঁ, কোনোবা যে মানুহ আগত আহি গ'ল, কোনোবা এখন বাইক মোৰ আগত গৈ আছে, ফটকেপাই শ্লিপ খাই পৰি গ'ল আমাৰ আগত, আমি পিছে পিছে গৈ আছোঁ ওপৰত উঠি গ'ল, তেনেকুৱা ধৰণৰ এক্সিডেণ্ট হ'ব পাৰে। সেইটো এতিয়া নিৰ্ণয় কৰিব আপোনাৰ নেগলিজেঞ্চ হয়নে নহয়, কি কৰিম কি নকৰিম এইবোৰ কৰি থাকোঁতে 3-4 মাহ 5 মাহ যায় যায়, আপোনালোকে জানেই আইন কানুনৰ কথা। তো সেই 3-4 মাহ আমি ভিতৰত সোমাই থাকিব লাগে, আমাৰ পৰিয়াল চলিব কেনেকৈ, আমি প্ৰত্যেকদিনাই কমাওঁ প্ৰত্যেকদিনাই খাওঁ, আৰু য'ত আপোনাৰ ফাইনৰ কথা আহে 2,00,000, 5,00,000, 10,00,000 টকা ফাইন, ইমান ফাইন দিয়াৰ কেপাচিটি আমাৰ থকা হ'লে আপোনালোকে একদম চিম্পুলকৈ ভাবকচোন, আমি ইমান দিনে ৰাতিয়ে কষ্ট কৰি গাড়ী চলাওঁ নেকি, আমি ঘৰৰ ওচৰতে কিবা এটা বিজনেছ কৰি খালোহেঁতেন। আমি ইয়াৰ লগতে বাতৰি পৰা বিদায় লৈছোঁ, নমস্কাৰ।